আজি সৈনিক শিল্পী বিষ্ণু প্ৰসাদ ৰাভাৰ মৃত্যুতিথি তথা বিষ্ণু ৰাভা দিৱস। জনতাৰ শিল্পী বিষ্ণু ৰাভাদেৱৰ মৃত্যুতিথিৰ দিনটোত শিল্পীজনক শ্ৰদ্ধাৰে সোঁৱৰিছে সকলোৱে। বহুতে শিল্পীজনৰ লগত পাৰ কৰা সময়ৰ কথাবোৰ স্মৰণ কৰি আৱেগিক হৈ উঠিছে। ঠিক তেনেদৰে ডিব্ৰুগড় জিলাৰ খোৱাং গণ্ডৈগুৰি গাঁৱৰ ৰাইজে আজিও বিষ্ণু ৰাভাৰ স্মৃতিক লৈ গৌৰৱ কৰে। বিষ্ণু ৰাভাই সংগ্ৰাম কৰি থকা সময়ত খোৱাং গণ্ডৈগুৰি গাঁৱৰ বিশেশ্বৰ শইকীয়া বিয়াগুণৰ ঘৰত আশ্ৰয় লৈ সংগ্ৰামৰ কাম কাজ কৰিছিল। গণ্ডৈগুৰি গাঁৱৰ মাজেৰে পাৰ হৈ যোৱা ডিমৌ নদীৰ পাৰতে বহি শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাই বৰশীটোপাই সময় পাৰ কৰিছিল। পৰৱৰ্তী সময়ত সোণপাহী নামেৰে লিখা উপন্যাসত ৰাভাদেৱে কাল্পনিকভাৱে খোৱাং গণ্ডৈগুৰি গাঁৱত থকা সময়ৰ স্মৃতিসমূহ বিৱৰণ দি গৈছে বুলি ইতিহাসবিদ আৰু খোৱাঙৰ ৰাইজে দাবী কৰে। সেয়ে ৰাইজে বিষ্ণুপ্ৰসাদ ৰাভাই বৰশী বোৱা ডিমৌ নদীৰ উক্ত ঠাইখিনি সোণপাহী ঘাটৰূপে নামকৰণ কৰিছে। খোৱাঙৰ ৰাইজে নামাকৰণ কৰা বিষ্ণু ৰাভাৰ স্মৃতি বিৰাজমান সোণপাহী ঘাটটো সংৰক্ষণৰ দাবী উত্থাপিত হৈ আহিছে যদিও আজি পৰ্যন্ত চৰকাৰে লোৱা নাই কোনো ব্যৱস্থা। সেইবাবেই বিষ্ণুপ্ৰসাদ ৰাভাই বৰশী বোৱা স্মৃতি বিজড়িত এই সোণপাহী ঘাটতে মৰাণহাট প্ৰেছ ক্লাবে আজি বিষ্ণু ৰাভা দিৱসৰ সৈতে সংগতি ৰাখি সোণপাহী ঘাটলৈ যাওঁ বলক শীৰ্ষক এক ব্যতিক্ৰমী কাৰ্যসূচী হাতত লৈছে। ইয়াৰ বাবে যাৱতীয় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। ৰাজহ চক্ৰ বিষয়া, খণ্ড উন্নয়ন বিষয়া, জিলা উন্নয়ন আয়ুক্ত, পঞ্চায়ত প্ৰতিনিধি তথা স্থানীয় কেইবাটাও সংগঠনৰ নেতাসকল উপস্থিত থাকিব লগা অনুষ্ঠানটোত দিনজোৰাকৈ কেইবাটাও কাৰ্যসূচী অনুষ্ঠিত হোৱা বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। ইয়াতে সেই মিটিং চিটিং পাতি গোটেই মতা মাইকী চবেই গোট খাই মানে তাতে আমি ল'ৰা মানুহে হেৰি আমি তাত চাবলৈ যাওঁ আৰু চাবলৈ যাওঁতে দেখিছোঁ তেখেতে বক্তৃতাও শুনিছোঁ চবেই শুনিছোঁ শুনি মেলি আৰু পাছত আৰু মিটিং শেষ হৈ আৰু গুচি আহোঁ বৰশী ইয়াতে বোৱা। আপুনি তেতিয়া কি পঢ়ি আছিলে, কিমানত কিমান ডাঙৰ আপুনি? ক্লাছ ফাইভত আছিলে। বৰশীটো দেখিছিলে, বিষ্ণুভাগ দেখিছে আপুনি? আমি সম্পূৰ্ণ দেখিছোঁ আৰু সেই বিষ্ণু এবাৰ তাত বহিছে, আমি ইয়াত বহিছোঁ। কাৰণ তেতিয়া গাঁও অঞ্চলত চকী নাই, পাতি ধৰি ধাৰি বা পাই দিয়ে আৰু তাতে মতা মাইকী চব বহে, সেইখিনিতে তাতে বিষ্ণু এবাৰ বহে, তাৰপৰা মিটিং মাৰে আৰু। আৰু কোনোবা এজোপা গছত আত্মগোপন পলাই লুকাই আছিলে বুলি কয়, সেইফালে আছে, সেই এতিয়াও আছে, তাত কিছুমান ডাল কেইটামান ভাগিলে এতিয়া এই বিষয়ে এতিয়া মানে গোটেই হাবি নহয় এইখন গোটেই য'তে য'তে ত'তে সোমাই থাকিব পাৰে, গোটেই হাবিয়ে হাবি মানে কমিউনিষ্ট মানুহ গোটেই গাঁওখনতে সোমাইছিলে। মোৰ ঘৰতো প্ৰায়ে আহিয়ে থাকে, মোৰ ঘৰতে জেলেপী চেলেপী এইবোৰ চব বনায়, মাইকী মানুহ তিনিজনী, মতা মানুহ চাৰিটা। সৃষ্টি হ'ল মানে ৰাভাদেৱৰ এখন উপন্যাস আছিলে, তাত সেই উপন্যাসখনত ৰাভাদেৱে লিখা উপন্যাসখনত তাত মানে সোণপাহী নামৰ এজনী ছোৱালী বৰ্ণনা আছে তাত এই কিতাপ উপন্যাসখনত। এই কথাবিলাক মানে আমাৰ অধ্যক্ষ মহোদয়ে জানে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।